অনুপম শইকীয়া, ডক্টর অনুপম শইকীয়া, আপোনাৰ ওচৰলৈ যাব বিচাৰিছো আমাৰ হৈতে সংযুক্ত হোৱাৰ কাৰণে। অনুপম শইকীয়া, অকণ সময় আপুনি ৰখক, মই কমল গগৈ আমাৰ হৈতে সংযুক্ত হৈছে, সেবাৰ প্ৰাক্তন সচিব কমল গগৈ, তেওঁৰ মন্তব্য মই ল'ব বিচাৰিম, তাৰ পিছত আপোনাৰ ওচৰলৈ আহিম। কমল গগৈ ডাঙৰীয়া, যদি আপুনি আমাক শুনি আছে, আজি আজি হাইস্কুল শিক্ষাত পৰীক্ষাৰ ফলাফল ঘোষণা হ'ল আৰু ফলাফলত দুটা দেখা পোৱা গ'ল। প্ৰথম দহটা স্থানত পাঁচপন্নজন উজলিল, তাৰ সমান্তৰালৈকে কিন্তু প্ৰায় 2 লাখ ছাত্ৰ ছাত্ৰী সফল নহ'ল। এই আজিৰ যি HSLC পৰীক্ষাৰ ৰিজাল্ট, এই ৰিজাল্টে কিন্তু অসমৰ শিক্ষাখণ্ডৰ যি পৰিস্থিতি, সেই পৰিস্থিতিটো প্ৰতিফলিত কৰিছে। আপুনি কি দেখিছে, কি কেনেধৰণে মূল্যাংকন কৰিব বিচাৰিব এই ফলাফলক, কমল গগৈ ডাঙৰীয়া? হয় হয়, ধন্যবাদ। প্ৰথমে মই অভিনন্দন জনাইছোঁ সকলো পৰীক্ষাৰ্থীকে আৰু তেওঁলোকৰ জীৱন সুখকৰ হওক। এটা কোভিড পেণ্ডেমিক পৰিস্থিতিৰ পিছত ভালকৈ যে এটি মেট্ৰিক পৰীক্ষা আয়োজন কৰি আজি ফলাফল দিব পাৰিছে, এইটো এটা আমাৰ বাবে বৰ ভাল বতৰা। মই যি দেখিছোঁ যে 56.49% পাইছে আৰু উত্তীৰ্ণসকলে আজি হৰ্ষ উল্লাসেৰে তেওঁলোকে উচ্চ শিক্ষাৰ বাবে আগবাঢ়ি গৈছে, এইটো এটা আমাৰ বৰ্তমান পৰিস্থিতিত সুখৰ বতৰা। মই সকলোকে অভিনন্দন জনাইছোঁ আৰু দেখা পাইছোঁ যে আগৰ ধৰণেই যদি ভাল ফলাফল কৰিব পৰা নাই যদিও, কিন্তু তাৰ মাজত ভাল ফলাফল আমি চৰকাৰী বিদ্যালয়ে পাইছোঁ। মই আজি শিৱসাগৰ জিলাত আছোঁ, ডিমৌ ছোৱালী হাইস্কুলৰ আমাৰ এগৰাকী ছাত্ৰী দীপশিখা বৰুৱাই 591 নম্বৰ পাই তেওঁ সপ্তম স্থান লাভ কৰিছে। ঠিক তেনেকৈ 6জন ছাত্ৰই ইয়াৰ পৰা এই আমাৰ দয়েন্দ্ৰ পাঠকদেৱে কবৰ দৰে 89, 91, 88 তেনেকুৱা এক নম্বৰ ডিফাৰেঞ্চত তেওঁলোকে ৰেংক পাবলৈ সক্ষম হৈছে। এইটো কথা ঠিকেই, সকলোৱে একেলগে মানে যিটো নম্বৰ পোৱাৰ যিটো পাৰ্থক্য দেখা পোৱা গ'ল, তেওঁলোকৰ মেৰিটকেইটা প্ৰায় একেধৰণেই লাগে। আৰু মই ভাবিছোঁ আৰু কিছুদিনৰ মেট্ৰিকৰ পিছত আমাৰ কিছু সংশোধনী হ'ব, নিউ এডুকেশ্যন পলিচিয়ে এই ব্যৱস্থাটো সংশোধন কৰি আনিব। আমি উঠি অহা চামে এই বিষয়ে বেছি চিন্তা কৰিবলগীয়া নাই। CBSE যিটো ছিষ্টেম এতিয়া অসমতো লাহে লাহে আমাৰ নিউ এডুকেশ্যন পলিচিত যেতিয়া মেট্ৰিকৰ পৰীক্ষাবিলাক হ'বগৈ তেনেকুৱা ছিষ্টেমবিলাক আহিব। কোৱালিটি এডুকেশ্যন কিন্তু মই দেখা পাইছোঁ নিজৰ জিলাত আজি আপোনালোকে চাওক। কিন্তু গগৈ ডাঙৰীয়া, গগৈ ডাঙৰীয়া, সমান্তৰালকৈ চৰকাৰ শিলচৰ গভৰ্ণমেণ্ট বয়জৰ কিন্তু যি আপুনি ফলাফল চায়, অতি পেথেটিক ফলাফল, 8.4% পাৰ্চেণ্টেজ, 95জন ছাত্ৰ ছাত্ৰী আছিলে, তাৰে সৰ্বাধিকেই উত্তীৰ্ণ হ'ব পৰা নাই। গতিকে তেনেকুৱা চৰকাৰী বিদ্যালয় আছে গগৈ ডাঙৰীয়া? বৰা ডাঙৰীয়া হ'ব পাৰে, মই কিন্তু শিৱসাগৰ জিলাৰ ফলাফল আজি তৎমুহূৰ্ততে যিটো উলিয়ালোঁ দেখা পালোঁ যে 3rd ডিভিজনত পাছ কৰিছে মাত্ৰ 1,475 জনে, ইয়াৰ পৰিৱৰ্তে প্ৰথম বিভাগত পাছ কৰিছে 2,630 জনে। ইয়াৰ দ্বাৰা আমাৰ কি সূচাইছে যে আমাৰ গুণগত মানদণ্ড লাহে লাহে চৰকাৰী বিদ্যালয়তে হওক বা অন্য বিদ্যালয়তে হওক আগবাঢ়ি গৈছে। আৰু ঠিক তেনেকৈ দ্বিতীয় বিভাগতো 2,958 জনে পাছ কৰিছে। আৰু ইয়াত দেখা পাইছোঁ যে চৰকাৰী বিদ্যালয় হাৰে শিৱসাগৰত বেছি, আৰু ইয়াত অসমীয়া মাধ্যমৰ বিদ্যালয়ে ফলাফলৰ ক্ষেত্ৰত 100% ৰিজাল্ট কৰিছে কেইবাখনো চৰকাৰী বিদ্যালয়। গতিকে কিছু অঞ্চলত হয়তো ইয়াৰ প্ৰভাৱ বেয়া থাকিব পাৰে, কিন্তু শিৱসাগৰত ভালেই চলি আছে। হয় গগৈ ডাঙৰীয়া, আৰু আমি সেই প্ৰাক্তন যিসকল পূৰ্বতে যিসকল স্থান পাইছিলে তেওঁলোকক আজি আমি আনি পেলাই আনি দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ, তেওঁলোকে কি কৰি আছে সেয়াও ক'ব বিচাৰিছোঁ, বা সেবাৰ তৰফৰ পৰা সেই আগতে বিগত বছৰসমূহত স্থান পোৱাসকলৰ যদি এক সমন্বয় স্থাপন কৰিব পৰা যায়, তেওঁলোকে কি কৰি আছে, তেওঁলোকক ৰোল মডেল হিচাপে যদি উপস্থাপন কৰিব পৰা যায়, তেতিয়া চাগৈ ফলপ্ৰসূ হ'ব, ছাত্ৰ ছাত্ৰীসকলে এজন ৰোল মডেল লিখিব। মই আপোনাৰ ওচৰলৈ পুনৰ আহিম। আমাৰ সৈতে সংযুক্ত হৈ আছে ডক্টৰ অনুপম শইকীয়া, IIT গুৱাহাটীৰ পৰা। অনুপম শইকীয়াই 1989ত তেওঁ 18তম পজিশ্যন পাইছিলে আৰু ইতিমধ্যে মই জনাইছোঁ তেওঁ অসমৰ একমাত্ৰ ৰেংলাৰ। অনুপম শইকীয়া, আপোনাক সুধিব বিচাৰিম, ইতিমধ্যে আপুনি গম পাইছেই এই যি ৰেংকিং ব্যৱস্থা, এই ৰেংকিং ব্যৱস্থা আঁতৰি যাব, আপুনি যি ৰেংক পাইছিল সেই ৰেংকটো আপুনি কেনেভাৱে লৈছিল, স্প্ৰিং বৰ্ড হিচাপে লৈছিল নে বুজা হিচাপে আপুনি অনুভৱ কৰিছিল, আপুনি কি জনাব বিচাৰিব? আপোনাৰ অডিঅ' অহা নাই। 2 নম্বৰ পজিশ্যনটোত মই হতাশে হৈছিলোঁ, কাৰণ মই অংকত 100 ভিতৰত 58 নম্বৰহে পালোঁ, মই য'ত মই 1 নম্বৰ পাম বুলি ভাবি আছিলোঁ, আৰু যাৰ কাৰণে মই 18 নম্বৰ পজিশ্যন পালোঁ। আৰু
সেইটোৱে মোক আচলতে বহুত ডিমটিভেটে কৰিছিলে বুলি ক'ব লাগিব। প্ৰেচাৰটো কোনো ফিলেই কৰা নাছিলোঁ, কিন্তু মই তাৰপাছত হায়াৰ ছেকেণ্ডেৰী কাৰণে মোৰ অলপ উৎসাহটো কমি গৈছিলে আৰু পৰীক্ষাক মই অলপ পাতলাই ল'বলৈ শিকিছিলোঁ, যাতে পৰীক্ষাৰ কাৰণে পৰীক্ষাৰ গুৰুত্ব মই নিজে মানে যাতে নিজকে প্ৰবোধ দিবলৈকে হয়তো পৰীক্ষাৰ গুৰুত্বটো মই নিজৰ মাজতে কমাই দিছিলোঁ। গতিকে মই ভাবোঁ যে কিন্তু সেই পৰীক্ষাটোৰ কাৰণে যিটো প্ৰস্তুতি আছিল সেই প্ৰস্তুতিয়ে মোক গোটেই ভৱিষ্যত জীৱনত সদায় সহায় কৰি আহিছে। মই ভাবোঁ যে 8-9-10 মই যিদৰে প্ৰস্তুতি চলাইছিলোঁ মই ভৱিষ্যত জীৱনত তাৰ সুফল সদায় পাই আহিছোঁ। কিন্তু ৰিজাল্টটো লৈ মই খুবেই সেইটো সময় মুহূৰ্তত মই বুজি পোৱা নাছিলোঁ যে ইয়াৰ ইমান ছিগনিফিকেঞ্চ আচলতে নাই। আচ্ছা, ৰেংকিঙৰ ছিগনিফিকেঞ্চ আচলতে আপুনি ক'ব বিচাৰে নাই, গতিকে মই ইয়াতে সেইটোৱে কথা পাতি আছিলোঁ। ৰেংকিঙে ছাত্ৰ ছাত্ৰীসকলক পৃথক পৃথকে কৰে নেকি, ই এক শৈক্ষিক জাতিবাদ একাডেমিক ক্লাছ সিস্টেম, মানে এটো আমাক বহুত আত্মবিশ্বাস বঢ়াব পাৰে বা আমাক এটা প্ৰেৰণা দিব পাৰে আগবাঢ়ি যাবলৈ। আনহাতে কিছুমানৰ মনলৈ যাতে হতাশা নাহে সেইটোৰ প্ৰতি আমি সজাগ হ'ব লাগিব, কাৰণ কোনোবাই যদি 2-3 নম্বৰৰ কাৰণে স্থান নাপালে কিন্তু আচলতে গুণগতভাৱে কোনো বিশেষ একো পাৰ্থক্য নাই তেওঁলোকৰ ষ্টেণ্ড কৰা সকলৰ সৈতে। গতিকে আমি হয়তো এক কিছু প্ৰকাৰে কেতিয়াবা আমি হয়তো অলপ অহেতুক গুৰুত্ব দিওঁ বা একেটা পৰীক্ষা হয়তো কেইদিনমান পাছত পাতিলে যিজনে হয়তো 20 নম্বৰত আছে তেওঁ 1 নম্বৰলৈও আহি যাব পাৰে, তেনেকুৱা ধৰণৰ কথা হ'ব পাৰে। তো সামান্য ডিফাৰেঞ্চত হয়, কিন্তু অভাৰঅল প্ৰস্তুতিটোৱে মই ভাবোঁ যে প্ৰস্তুতিটো কামত আহে, ছাত্ৰ ছাত্ৰীসকলক বহুত নিশ্চয় বহুতখিনি সহায় কৰে আৰু যিটো আত্মবিশ্বাস যদি আনি দিছে পৰীক্ষাটোৱে সেইখিনি সহায় কৰিব বা তেওঁলোকে যিদৰে প্ৰিপেৰেশ্যন কৰিলে তাৰ ফলত তেওঁলোকৰ ব্যক্তিত্বত যিখিনি পৰিৱৰ্তন আহিলে বা তেওঁলোকে নিজৰ কিদৰে কষ্ট কৰিবলৈ শিকিলে সেইখিনি বস্তু মই ভাবোঁ বেছি কামত আহিব। কিন্তু একজেক্ট পজিশ্যনটো কোনোবাই যদি সেই পজিশ্যনটোতে সন্তুষ্টি লৈ আগলৈ কাম নকৰে যাৰ ফলত আপুনি আগতে কৈছে যে কোনোবা হেৰাই যায় বুলি কৈছে, অৱশ্যে হেৰাই যোৱা সংকটত মোৰ আৰু এটা কথা ক'বলৈ আছে, এতিয়া যদি কোনোবা এজন খুব ভাল অভিযন্তা তেওঁক আমাৰ জনাৰ উপায় নাই, আমি কাক কাক জানো, আমি ছাত্ৰৰ 11-12 ষ্টেণ্ড কৰিলে বা 10 ষ্টেণ্ড কৰিলে সেইখিনি আমি খবৰ ৰাখোঁ বা হয়তো ISIPS পালে আমি খবৰ ৰাখোঁ, কিন্তু যদি এজনে খুব ভাল অভিযন্তাজনে কাম কৰি আছে সেইখিনি আমি জনাৰ অৱকাশ সিমান আমাৰ নাথাকেগৈ। গতিকে সেইধৰণে আচলতে হয়তো কোনোবাই হয়তো ভাল কামো কৰি আছে কিন্তু আমাৰ জনাৰ, আমি হয়তো কোনোবাই খুব ভালকে গান গালে যিদৰে জানো, কিন্তু কোনোবাই যদি খুব ভাল অভিযন্তা এজনে কাম কৰি আছে সেইটো আমাৰ জনাৰ এটা উপায় নাথাকে, তেনেকুৱা কথা হয়। হয়, বৰ সুন্দৰ কথা কৈছে। অভিযন্তাগৰাকীয়েও চবতে কৈ ফুৰিব নোৱাৰে যে মই ষ্টেণ্ড কৰিছিলোঁ বা তেওঁৰ অৱকাশ নাথাকে কৈ ফুৰাৰ, সেইকাৰণে মই কনক গগৈ ডাঙৰীয়াক এটা সেই এটা কথা উত্থাপন কৰিছিলোঁ যাতে সেই যিসকলে ষ্টেণ্ড কৰিছে সেৱা বা আছাম হায়াৰ ছেকেণ্ডেৰী কাউন্সিলে এক সমন্বয় গঢ়িবৰ কাৰণে এখন প্লেটফৰ্ম তেওঁলোকে তৈয়াৰ কৰাৰ অৱকাশ আছে নেকি। মই পুনৰ ষ্টুডিঅ'লৈ আহিব বিচাৰিম, তাৰপিছত মই দেৱাংগৰ ওচৰলৈ যাম। ষ্টুডিঅ'ত আমাৰ সৈতে সংযুক্ত হৈ আছে ভায়লিনিয়া ঠাকুৰীয়া, দ্বাদশ স্থান পাইছিলে 2016 চনত। ভায়লিনিয়া, আপুনি শিক্ষাৰ লগত সমান্তৰালকৈ অন্যান্য কাম কাজবোৰো কো-কাৰিকুলাৰ এক্টিভিটিজবোৰ কৰি আছিল, আপুনি খেলৰ প্ৰতি আগ্ৰহী, তেওঁ মোৰ প্ৰশ্নটো হৈছে ষ্টেণ্ড কৰাৰ মনোবৃত্তি যদি আগৰ পৰাই থাকে, ধৰিলে আপোনাক যদি পিতৃ মাতৃয়ে হেঁচা প্ৰয়োগ কৰিছে তুমি ষ্টেণ্ড কৰিবই লাগিব, তেতিয়া আপুনি অষ্টম নৱম বা নৱম দশম শ্ৰেণীৰ পৰা পঢ়িবলৈ আৰম্ভ কৰে, তেনেক্ষেত্ৰত এই খেলা ধূলাবোৰ পিছপৰি যায় নেকি বা আপুনি কেনেকৈ সমান্তৰালকৈ খেলা ধূলাবোৰো চলাই গৈছিলে আৰু পঢ়া শুনাও চলাই গৈছিলে? হয়, মই পঢ়াৰ লগতে তেতিয়া ক্লাছ টেনত আৰু এতিয়াও মই ডান্স কৰি আছোঁ সত্ৰীয়াৰ ভাৰতনাট্যম, আৰু লগতে মই এজন টাইকণ্ডো প্লেয়াৰো হয়। সেইখিনি সময়ত ছ'চাইটিৰ পৰাই বহুত প্ৰেছাৰ থাকে যে পঢ়া শুনাত বহুত এফেক্ট কৰে ডান্স বা স্পৰ্টছে, কিন্তু মোৰ মতেদি আচলতে নকৰে। আজিকালি আমি বহুত মেণ্টেল হেলথৰ কথা কওঁ, যোনটো এইবোৰ বস্তুৱে আমাক যেতিয়া আমি এছ'চিয়েট হৈ থাকোঁ স্পৰ্টছ বা কো-কাৰিকুলাৰ এক্টিভিটিজৰ লগত, তেতিয়া আমাৰ মেণ্টেল হেলথটো ভাল থাকে আৰু আমাক বেছিকৈ পঢ়িবৰ কাৰণে সচৰাচৰ পিতৃ মাতৃৰ পৰা শুনা যায় খেলা ধূলা বাদ দে, কিন্তু সেইটো ক্ষেত্ৰত মোৰ মা দেউতা বহুত এক্সেপশ্যনেল আছিলে, তেওঁলোকে মোক ছাপৰ্ট কৰিছিল আৰু এতিয়াও কৰে। মই এতিয়াও এজনী পাৰফৰ্মিং আৰ্টিষ্ট হয় সত্ৰীয়া আৰু ভাৰতনাট্যমৰ, চ' লগতে মই ইঞ্জিনিয়াৰিঙো পঢ়ি আছোঁ। এতিয়া আপুনি ইঞ্জিনিয়াৰিঙো পঢ়ি আছে, পাৰফৰ্মিং আৰ্ট সত্ৰীয়া ডান্স আপুনি কৰে, এতিয়া কথাটো হৈছে আপুনি স্থান লাভ কৰিছে, স্থান লাভ কৰি আপুনি সত্ৰীয়া ডান্সত বা পাৰফৰ্মিং আৰ্টছত কেৰিয়াৰ বনাবলৈ আগবাঢ়িব নাই নে অভিযন্তাই হ'ব? নাই, মোৰ এইম বেলেগ হয়, কিন্তু মই পেৰেলেলি ডান্সটোও চলাই ৰাখিব বিচাৰোঁ কাৰণ সেইটোৱে মোক হেপিনেছ দিয়ে, সেইকাৰণে মোৰ কাৰণে জানিব বিচাৰিছিলো। মই সেইটো জানিব বিচাৰিছো, মই